নমস্কাৰ বন্ধুসকল, আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ আমাৰ আসামিজ ফাৰ্ম ইউটিউব চেনেলটোলৈ। সকলোকে স্বাগতম জনাইছোঁ বহুদিনৰ মূৰত। আমি আহিছোঁ এতিয়া এখন ফাৰ্মলৈ, এখন ছাগলী ফাৰ্ম। আপোনালোকে ঘৰটো দেখি নিশ্চয় গম পাইছে যে এইটো ছাগলী ফাৰ্মৰে ঘৰ, কাৰণ ছাগলীবিলাকে এনেকৈ ওপৰত ৰখা হয় যিহেতু। এতিয়া আমি এখন ছাগলী ফাৰ্মলৈ আহিলোঁ। আমি এতিয়া এই ফাৰ্মখনৰ যিজন গৰাকী আছে তেখেতৰ লগত কথা পাতিম। আগৰ দৰে আমাৰ ভিডিঅ'বিলাকৰ দৰে, যেনেদৰে আমি আগতে ফাৰ্মবিলাকৰ ওনাৰ লগত আমি কথা পাতিছোঁ, গতিকে আহক আমি প্ৰথমতে চিনাকি কৰি দিওঁ তেখেতৰ লগত। মোৰ লগত আছে এয়া এই ফাৰ্মখনৰ গৰাকী, গতিকে প্ৰথমে আপোনাৰ পৰিচয়টো দিয়াচোন। নমস্কাৰ, মোৰ নাম শ্ৰী উত্তম কুমাৰ ভূঞা, হয় এনে মোন বুলি মাতে গাঁও হেৰিয়া ঘৰত। হয় হয়। আৰু এই জেগাখিনি কোনখিনি জেগা হয়? জেগাখিনি আপোনাৰ নগাঁও চুত হয় বাৰু। আপোনালোকে চিনি পাব, আপোনাৰ নগাঁও যিটো বৰঘাট বুলি কয়, বৰঘাট যিটো চকটো আছে, গাড়ীবিলাক তাতে ৰখেহি। তাৰ পৰা প্ৰায় এক দুই কিলোমিটাৰ আহিলে, হয় এক ডেৰ কিলোমিটাৰমান আহিলে আপোনালোকে এই জেগাটো পাব। আৰু সন্মুখতে ফাৰ্মখনৰ নামটো লিখা আছে, ছাইনবোৰ্ডখন লিখা হৈ আছে। নামটো আছিলে আপোনাৰ মুন ভূঞা বুলি, মুন ভূঞা বুলি আছে ফাৰ্মখনৰ। গতিকে আপোনালোকে পাবহি এইখিনিতে। আৰু এতিয়া আহক আমি ফাৰ্মখন চাওঁ তেখেতৰ লগত আৰু কথা পাতি যাওঁ, লগতে অলপ আপোনাৰ ফাৰ্মখনত চাই যাওঁ, কথা পাতোঁ। এতিয়া আপোনাৰ ফাৰ্মখনৰ বিষয়ে কওক বাৰু। এতিয়া ফাৰ্মখন বৰ্তমান আপোনাৰ ঘৰৰ ভিতৰতে ৰাখিছে? ফাৰ্মখন আমি বৰ্তমান দুজন ভাই ককাই দুয়োজনে আৰম্ভ কৰি আছোঁ। হয়, মোৰ নাম, তেওঁৰ নাম জুন ভূঞা। হয়, মানে ঘৰতে কৰি আছে? ঘৰতে কৰি আছে দুইজনে ভাই ককাই মিলি। আমি ষ্টল ফিটিঙত ফাৰ্মখন কৰি আছোঁ। হয়, ষ্টল ফিটিং বস্তুটো হয়, এতিয়া বস্তুটো হয়তো আমাৰ দৰ্শকসকলে ভালকৈ বুজি নাপাব পাৰে। ষ্টল ফিটিং মানে আমি ঘৰতে তেওঁলোকক ৰখা হয়। হয় হয়, ঘৰতে খোৱা বোৱা গোটেইখিনি যোগাৰ ধৰা হয়, ঘাঁহ বনৰ পৰা আদি কৰি দানা পানী যি লাগে ঘৰতে যোগান ধৰা হয়। সিহঁতক বাহিৰত, মানে ইহঁতক বাহিৰলৈ উলিয়াই দিয়া নহয়, বাহিৰলৈ আমি উলিয়াই নিদিওঁ। ইয়াত এই ফাৰ্মখন, এইটো যিটো ঘৰটো, ইয়াৰ মানে যিটো তাৰ ইয়াতে মানে ৰাখে, ইয়াতে খানা যোগান ধৰে। হয়, দিনত ইয়াতে তেওঁলোকে তলত খোৱা বোৱা কৰে, ৰাতি হলে ওপৰত উঠাই দিয়া হয়। কিন্তু মানে বাহিৰলৈ যিটো, বাহিৰলৈ দিয়া নহয়, যেনেকে চৰাবলৈ লৈ যায় তেনেকে দিয়া নহয়, সেইটোকে কয় ষ্টল ফিডিং বুলি। ইয়াত তেনেদৰে ৰখা হয়। গতিকে খাদ্যবিলাক আপোনালোকে ক'ৰ পৰা সংগ্ৰহ? আমি সেই ওচৰৰ পৰা এনেকে আমাৰ বাৰীত বা নিজেও লগাই লৈছো, নিজেও আজি বাৰীৰ পৰাই দিছো। মই পিছফালে এবিঘা প্লট, এইটো গমাৰি পাতে বেছিকে দিয়া নে নাই? গমাৰি পাত, কঁঠাল পাত, আমাৰ বাৰীত আছে সৌৰা পাত, বিভিন্ন কলপাত, ছাগলীটো চবেই খায়, চব বস্তু। তাৰ বাহিৰে আপোনাৰ ঘাঁহ লগাই লোৱা হৈছে, নেপিয়াৰটো, নেপিয়াৰ ঘাঁহ কাটিং কৰি দিয়া, আগফালে দুবিঘা মাটি নেপিয়াৰ লগোৱা আছে, আৰু মাটিমাহ ফেলাই আছে, ছিজনেবল আপোনাৰ ৰিণা ঘাঁহ লগোৱা হয় ছিজন মতে, তেনেকে কৰি কাটি আনি দিয়ে, কাটি আনি পেলাই দিয়া হয়। এতিয়া আপোনাৰ ছাগলী কিমান আছে বৰ্তমান? ছাগলী বৰ্তমান মোৰ এতিয়া পোৱালি চলিলে 40টামান আছে। 40টামান হয়। আৰু আপোনাৰ এই ফাৰ্মখন আৰম্ভ কৰা কিমান দিন? আৰম্ভ কৰা এই মাঘ পালে দুবছৰ হ'ব, দুবছৰ মাঘত, এই অহা মাঘ হ'লে দুবছৰ হ'ব। বৰ্তমান 18মান হৈছে নেকি, তেনেকুৱা ভিতৰতে আছে চাগে। কি কি প্ৰজাতিৰ আছে বাৰু আপোনাৰ? মোৰ আপোনাৰ লোকেলৰ লগত বিটেল ক্ৰছ কৰা হৈছে। বিটেল ক্ৰছ কৰা, বিটেল ক্ৰছ, বিটেল এইফালে আপোনাৰ সেইটো আছে বাৰু, সেইটো বিটেলটো এইফালে আছে, এইটো ইয়াৰ লগত, ইয়াৰ সৈতে লোকেল আমাৰ থলুৱা ছাগলী ক্ৰছ কৰিছোঁ, ক্ৰছ কৰি পেলাই বনোৱা হৈছে, হয় বিক্ৰীও কৰা হৈছে। আপুনি ফাৰ্ম কৰিবলৈ, ইয়াৰ ফাৰ্মৰ যিটো ধৰ, যেনেধৰণৰ জ্ঞানখিনি ধৰক, যেনেধৰণে কৰিব লাগে, ইয়াৰ অভিজ্ঞতা বা কেনেদৰে কৰিব, এইফালে আপোনালোকে ক'ৰ পৰা শিকিছিলে? এয়া মোক এজন দাদা, মানে যিজন আমাৰ হেৰিয়া দীপলু দাদা হয়, পুৰস্কাৰ পাতো হয়তো আপোনালোকে গম পায়, জিতেন বৰা, জিতেন বৰা। অৱশ্যে আমি তেখেতৰ তাত গৈছিলোঁ, ভিডিঅ' এটা বনাইছোঁ, আপোনালোকসকলে চাই ল'ব। জিতেন বৰা আপোনাৰ দীপফুলুৰ আমাৰ যিখন মেডিকেল, নগাঁও মেডিকেল কলেজ যিখন বনাই আছে তাৰ কাষতে আছে, তেখেত দাদা অনুপ্ৰেৰণাতে তেখেতৰ হেৰিয়াত গোটেই ফাৰ্মখন পৰামৰ্শত কৰি আছোঁ। আচ্ছা, তেখেতে মোক গোটেইখিনি চোৱা চিতা কৰে, বেমাৰ আজাৰ হওক পৰা আদি কৰি ঔষধ পাতি যি য'ত লাগে তেখেতক সুধিলে তেখেতে কয়, মই তেনেকৈ আনি পেলাই হেৰি কৰোঁ। প্ৰথম অৱস্থাত কিমানমান ছাগলী লৈ আৰম্ভ কৰিছিলোঁ? মই যোৱা বছৰ আপোনাৰ মাঘৰ বিহুৰ পিছত আৰম্ভ কৰিছিলোঁ, 7জনী ছাগলী মাইকী, থলুৱা ছাগলী, আৰু এই বিটেলটো দি পেলাই, মানে 7টা, তাৰ সৈতে 8টা ছাগলী দি পেলাই। আৰু এতিয়া বৰ্তমান 40জন, এতিয়া 40+ হৈছিলে, 50মান হয়গৈ, আকৌ বিক্ৰী কৰা হয়, কাষ্টমাৰ আহিলে বিচাৰে, মাজতে সেই পাঠা এটাহে বেচা হৈছে।
লাগিলেও মই পঠিয়াই দিওঁ বা তেখেতেও তাত আহিলেও মোলে ওচৰলৈ পঠিয়াই দিয়ে, বেচা বিক্ৰীটো হৈ থাকে আমাৰ তেনেকে। আৰু এতিয়া আমাৰ চেনেলৰ যোগেদি আপোনাক চিনি পাব, আপোনাৰ তেখেতৰ ফোন নম্বৰটো আমি দি দিম, আপোনালোকে ফোন কৰিব, আছে কিমান আছে তেখেতৰ তাত বহুতখিনি ছাগলী আছে দেখিবলৈ পাইছে আপোনালোকে এইবিলাক কৈছে। ঘৰটো খৰচ হৈছে অৱশ্যে, এইটো মানে ডাঙৰকে মজবুতকে বনাইছে এইটো, সাধাৰণতে বহুত প্ৰথম অৱস্থাত মই ইয়াত আছিলে, সৰুকে আছিলে এইটো ঘৰত। এইটো যেতিয়া ছাগলী সৰহ হ'ল নাতিলে মই ইয়াত আকৌ এইটো 170 মান গৈছে। আমি ঘৰটো ভিতৰৰ পৰা অলপ দেখুৱাবলৈ চেষ্টা কৰিম, অকণমান ভিতৰলৈ লৈ যাম। গতিকে ঘৰটো আমি দেখুৱাই দিওঁ এপাক, এইফালে যাব ওপৰলৈ ওপৰলৈ। আৰু আপোনাৰ এতিয়া সেইখিনি ছাগলীখিনি ঔষধ পাতিৰ ক্ষেত্ৰত হয়, আপুনি সেইখিনি নিজে কৰে? নিজেই কৰোঁ মই, দাদাহঁতৰ পৰা শিকি লৈছোঁ আৰু মই এনেও নিজেও মানে বেজী বটিয়া মাৰিব জানো। আচ্ছা, তেখেতেও হেৰি কৰিলে মানে PPRটো আমাৰ জেনেৰেলি PPRে কৰা হয়, আমাৰ যিহেতু ছাগলী বাহিৰত ওলাই নাযায়, বেলেগ সংক্ৰমণ মানে বেমাৰ আজাৰ এটেক কৰিব নোৱাৰে, সেইকাৰণে বান্ধত থাকে যেতিয়া মেইনলি PPRটো দিলেই হয় আমাৰ। আৰু বেলেগ এইটো একো বেমাৰটো হোৱা নাই চাগে? নাই নাই, মই PPRহে মাৰিছোঁ, বেলেগ মাৰিবলগীয়া হোৱা নাই, মানে সিহঁত বাহিৰত নাযায় যেতিয়া, বেলেগ বেমাৰে বৰ্তমান পোৱা নাই আমাৰ। ঠিক আছে, এতিয়া ঘৰটো চাব দেখুৱাব বিচাৰিছোঁ, ঘৰটো এনেকৈ বনাইছে তেখেতে, এইটো এনেকৈ চেম্বাৰ বনাই দিছে যে, এইটো মানে এই যিটো আমাৰ এইটো পাঠা ছাগলী বুলি কয়, মেইন সেই পাঠাটো আৰু খাচীকেইটা ইয়াত সোমাই থওঁ, ডাঙৰ খাচীখিনি, ইয়াত মাইকী ছাগলীখিনি থাকে, এইখিনি মাইকীখিনি থাকে, সেইকেইটা চেম্বাৰ, সেইখিনিত আপোনাৰ সেই পোৱালি জগিলে থোৱা হয়, মাকীজনী এতিয়া কেঁচুৱা থাকে সিহঁত পোৱালিবিলাক, ইহঁতে খোচা খুচি কৰে বুলি ইয়াত ভৰাই ৰখা হয়, আকৌ সেইফালে সেই হাঁহকেইটা এইফালে থাকে, আৰু চিষ্টেমেটিককৈ ৰাখি থৈছে যাতে কোনো অসুবিধা নহয়, ইয়াত গৰম দিনত হাৱা বতাহ সোমায়, ঠাণ্ডা আহিলে ইয়াত পৰ্দা চিষ্টেম আছে, এই পৰ্দাবিলাক তৰি দিয়া হ'ব আকৌ ঠাণ্ডা দিনত, পৰ্দা এনেকৈ তৰি দিয়া হয়, গৰম দিনত ইমান গৰম দিনৰ কাৰণে খোলা থাকে, ঠাণ্ডা আহিলে আকৌ এই পৰ্দা লগাই দিম, এতিয়া চপাই থোৱা আছে, পৰ্দাটো বতাহটো ৰাখি দিয়ে, হ্যাঁ হয়, এনে পৰ্দা লগাই দিলে সেইটো নুসুমাই বতাহটো। আৰু আপোনাৰ এই ঘৰটো হৈছে বহুত ওখত আছে, এই মাটিৰ পৰা কিমান ওখত? এইটো 4 ফুট ওখত, 4 ফুট দিয়া হৈছে, 4 ফুট দিয়া, 4 ফুট ওখত চাং কৰি দিয়া হৈছে। আচ্ছা, ছাগলীক মানে এনেকে চাং কৰি দিলে বেমাৰ আজাৰ কম হয় বা ভাল পায় তেওঁলোকে, ভাল পায় থাকে, গপচকে বনালে হৈছে। আৰু এতিয়া আপুনি ছাগলী বিক্ৰী কৰে কিমান দিনৰ মূৰে মূৰে বিক্ৰী কৰে বাৰু? ছাগলী মানে কাষ্টমাৰ আহিলে যেনেকে পচন্দ কৰে, লোকেল লাগে নে বিটেল ক্ৰস লাগে, সেই অনুপাতে আহিলে বিক্ৰী কৰা হয়। বছৰত আপোনাৰ কিমান মান বিক্ৰী হয়? মই এতিয়া বৰ্তমান মোৰতো 2 বছৰ পূৰা হোৱা নাই, মই 90,000 বিক্ৰী হ'লে অলৰেডি, 90,000 বিক্ৰী হৈছে, মানে আপোনাৰ সেইটো মানে খৰচটো ওলাইছে চাগে, ওলাল ওলাল ওলাল, মই 58,000 দি পেলাই আৰম্ভ কৰিছিলোঁ হয় যোৱা বছৰ, হয় হয়, ঠিক আছে, তাৰ লগতেতো আপোনাৰ খাদ্য পাতিখিনিও আছে নহয়, থাকে খাদ্য থাকে, খাদ্য অকলে সেই গছ পাতে দিয়ে নে আৰু বেলেগ কিবা? গছপাত মানে আজি মানে মই সুবিধা কৰিব নোৱাৰিলোঁ আপোনালোকে আহিবৰ কাৰণে, এনে এই ঘাঁহ চাহো ভাটি পেলাই ঘাঁহ দিওঁ, এনে ট্ৰে আছে এইটো ছাইডত ইয়াত বনোৱা আছে, ট্ৰে লগাই পেলাই ঘাঁহ দিয়া হয়, আকৌ সন্ধিয়া সময়লৈ দানা দিয়া হয়, দানা মই আপোনাৰ এই মাকৈ আধা ভাঙাটো, তাৰপিছত তাত আপোনাৰ চাপৰ দি পেলাই এনেকে অকণমান সানি পেলাই পানী অকণি সানি মিনাৰেল মিক্সাৰ দিয়া হয়, তাত তেনেকে দিয়া হয়। এতিয়া ছাগলী কিবা হেৰি হৈছে নেকি, কিবা গাভিনী চাভিনী পৰিছে নেকি ছাগলীতে বৰ্তমান? ছাগলী এইকেইদিন পৰিয়ে আছে, আজিহে নাই, যোৱাকালি পৰহি তাৰ আগদিনাখন তেনেকে কণ্টিনিউ আছে, এইকেইদিন 5-6 দিনমান পৰিয়ে আছে, 5 দিনমান গাভিনী আছে এইকেইদিন, চিংগেল দিয়ে নে ডবল? নহয় এদিনত এজনীহে দিয়া হয়, অঁ অঁ অঁ
হয় আকো নহয় হেইটো কথা খুদিছো আপোনা গাভিনী যে পৰে হয় গাভিনী মানে এটা পোৱালি জন্ম দিয়ে না দুটা এই সেউৰি অৱস্থাত ক্ৰসখিনি এটাই দিছে এটা দিছে হয় বাকি বা লোকেলৰ ভিতৰতে কোনোবা জনী এটা দিয়ে এনে দুটা দিয়ে আচ্ছা আৰু এই যিখিনি বুঢ়া আছে কেজনীমান হয় হয় লোকেল কেজনীমান বুঢ়া আছে তেহেঁতে তিনিটা চাৰিটা লৈকে দিয়ে দুজনী আছে তো ঠিকে আপোনাৰ ফাৰ্মখন তেতিয়া হলে যথেষ্টখিনি ভালেই হয়েছে ভালেখিনি গ্রোথ করেছে আপনার দেখিছো আপনার যেখানে দেখিছো ভালেখিনি গ্রোথে হয়েছে গতি ফার্মখান দেখে বেয়া লাগা নাই আকো তললে যাও বারো তলত আকো চাও কি আছে গতি দর্শক সকলে আমার এই ভিডিওটা দেখিলে আর তেখেতৰ ফার্মখনো দেখিলে তেখেতে ধুনিয়াকে তেখেতৰ ফার্মখনের কথা কলে গতি আপনাদের আর যদি কিনা জানিব বিচাৰে তেখেতক আপনি আপনাদের ফোন করে সুদিব পাৰিব আমি তেখেতৰ ফোন নম্বরটা দিম বাৰু এতে তেখেতক ফোন করে সুদিলে তেখেতে কব পাৰিব আর ছাগলী লাগিলেও তেখেতক যোগাযোগ কৰিব পাৰিব নিশ্চয় গতি লোকেল লাগে ক্রস বিটেল লাগে পাব ঠিকই আছে তেনে ভিডিওটো আর বেশি দীঘলিয়া নকৰি ইমানতে শেষ কৰো বুলি ভাবিছো হল আপোনালোকে ভিডিওটো চালে কেনেকুৱা পালে আপোনাক আমাক কমেন্ট কৰি জনাব ভাল লাগিলে নে বেয়া লাগিলে কমেন্ট কৰি নিশ্চয় জনাব আমাক আৰু আমাৰ ভিডিওবিলাক চাই থাকিব গতিকে আৰু ভৱিষ্যতে তেখেতক আকৌ আমি লগ কৰিম আকৌ ভৱিষ্যতে গতিকে আজি ভিডিওটো ইমানতে শেষ কৰো পুনৰ আপোনালোকক পুনৰ লগ পাম বা আৰু আমাৰ ভিডিওটো কেনেকুৱা লাগিছে আপোনালোকে আমাক কমেন্ট কৰি জনাব ভাল লাগিলে লাইক কৰিব আৰু শেয়াৰো কৰি দিব আমাৰ যাতে বাকী দৰ্শকসকলেও দেখা পায় গতিকে ভিডিঅ'টো আপোনালোকৰ পৰা বিদায় লৈছোঁ ইমানতে নমস্কাৰ থেংক ইউ ঠিক আছে